তোমাৰ পৰা আমি কেইটামান সৰু সৰু কথা জানিম, কিন্তু যাতে সময় নলয় লগতে আমাক আনচাৰটো দিলে আমি ভাল পাম। ৰেপিড ফায়াৰ তেনেকৈ আৰু। ভিগু কাশ্যপ যদি গায়ক নহ'লহেঁতেন কি হ'লহেঁতেন? ক্ৰিকেটাৰ। আচ্ছা, যদি ভিগু কাশ্যপত যদি এদিনৰ কাৰণে চি এম পাতি দিয়া যায় কি কৰিব? অসমৰ নিবনুৱা সমস্যা দূৰ কৰিম, অসমৰ বানৰ যি সমস্যা সেইটো দূৰ কৰিম। বৰ্তমান এন আৰ চি আৰু কেবক লৈ ভিগু কাশ্যপে কি ভাবে? চি এমৰ যে পদটো পালে প্ৰথমে বাৰু দেখি বিদেশীৰ সমস্যাটো বহুত দিনৰ পৰা আছেই, সেইটো ঠিক কৰিবলৈ পাম। আৰু এদিনহেতো চৌব্বিছ ঘণ্টাত দেখি বিদেশী সমস্যাতকৈ বৰ্তমান সময়ত অসমত যিমানখিনি নিবনুৱা যুৱক যুৱতী আছে তেখেতসকলক সংস্থাপন দিয়াটো বেছি মোৰ কাৰণে জৰুৰী হ'ব। আৰু তাৰোপৰি যিবোৰ মানুহে ককবকাই থাকে বানত, সেই বানৰ কবল বা তেখেতসকলক ৰক্ষা কৰাৰ অসুবিধাটো মই যাতে দূৰ কৰি দিব পাৰোঁ সেইটো হ'ব। তাৰপিছত দেখি বিদেশী কথা আহিব, কাৰণ সেইখিনি বস্তু এদিনত ঠিক হোৱা বস্তু নহয়। কাৰণ যেতিয়াৰ পৰা আমি সাহিত্য, মই অসমীয়া মিডিয়ামৰ ল'ৰা, সাহিত্য যেতিয়া পঢ়িবলৈ পাইছোঁ, যেতিয়াৰ পৰা ৰচনা লিখাৰ চেপ্টাৰটো আহিছে, তেতিয়াৰ পৰাই অসমৰ বানৰ বিষয়ে লিখি আহিছোঁ। গতিকে এইখিনি বস্তু যাতে শেষ হওক আৰু শেষ হৈ পেলাই যাতে সেই চেপ্টাৰটো গুচি যাওক, এসময়ত কেতিয়াও বান আহক, বানৰ বিষয়ে ৰচনা লিখিবলৈ, কিন্তু সেইটো সময় যাতে বানপানীটো এটা ইতিহাস হয় সেইটো বিচাৰোঁ। তাৰপিছত এন আৰ চি আহিব সেইখিনি। আৰু যদি ভিগু কাশ্যপক কাৰোবাৰ লগত, আজি ধৰি লওক ভিগু কাশ্যপ হৈ আছে, তোমাক যদি ৰাতিৰ কাৰণে পোৱা যায় যে তুমি এজন গায়ক হৈ যোৱা, তুমি কাৰ মানে সেইজন গায়ক হ'ব বিচাৰিবা? সেইটো বেলেগ ফিল্ডৰ পৰা হ'লে হ'বনে? বেলেগ বিৰাট কোহলি। আচ্ছা, ক্ৰিকেটাৰ বিৰাট কোহলি। আৰু বিকজ উই বৰ্ণ ইন দ্য চেম ডে, 5 নৱেম্বৰ। আচ্ছা, 5 নৱেম্বৰ এক চেম ইয়াৰ, তাই 9:51 AM 9:47 AM। আৰু ভিকে ফৰ বিৰাট কোহলি, ভিকে ফৰ ভিগু কাশ্যপ, গতিকে আই লাভ হিম। আচ্ছা, বিৰাট কোহলিয়েতো আমাৰ অনুষ্কাক পাই গ'ল, আমি তেনেহ'লে আকৌ এতিয়া নহয় পিছৰ পৰ্যায়ত আমি গম পাম যে ভিগু কাশ্যপৰ লাইফত তেনেকুৱা কোনোবা অনুষ্কা আছে নে নাই। আমি যদি এতিয়া এইখিনি মুহূৰ্তত ভিগু কাশ্যপৰ যদি ৱালপেপাৰখন মোবাইলৰ যদি চাব পাৰোঁ, কি ৰাখিছে? একো নাই ৱালপেপাৰ। লাষ্ট ফোন কল মই চেঞ্জো কৰা নাই দুদিনৰ পৰা। ৱালপেপাৰত এইটো স্ক্ৰীন চেভাৰ যেনেকৈ ফোনটো কিনোতে আছিলে তেনেকৈ আছে, ৱালপেপাৰ ৰখা নাই, কণ্টেক্টছে ৰখা গৈছিলে, ফোন কৰিলে কণ্টেক্টছত ফটো আহে। আৰু বাকী ফোন কল লাষ্ট ফোন কল যাক কৰা হৈছে ইয়াৰ পৰা, সেইটো দিগদাৰ হ'ব হয় নেকি? আচ্ছা, এইটো ৰাতি আছিলে, হ'ব আই গেছ। অগ্নি পৰীক্ষা লৈছাহে, এই নালাগে। ঠিক আছে ঠিক আছে, সেইটো বাৰু আমি ৰেহাই দিছোঁ। ফেচবুক আৰু ইনষ্টাত লাষ্ট কিবা চাৰ্চ কাৰ নাম কৰা হৈছে যদি সেইটো চাব পাৰোঁ। আগে পাৰকে নিচে। আচ্ছা, ইনষ্টাগ্ৰামতে ফটো এখন দিছিলোঁ, ফুৰিবলৈ গৈছিলোঁ। ফেচবুক এইখিনি মুহূৰ্তত অকণমান টান কুৱেশ্যন এটা সোধো নেকি? সোধোনে? ইমান কঠিন আৰু মানে কি আৰু মোৰ ভাবে তোমাৰ কাৰণে হ'ব পাৰে এইখিনি মুহূৰ্তত এওঁ এতিয়াই লগতেই ভিগু কাশ্যপে আচলতে নিজৰ বিষয়ে ক'ব লাগে যে ভিগু কাশ্যপৰ নিজৰ দুটা গুণ, ভাল লগা গুণ আৰু দুটা বেয়া লগা গুণ। ভাল গুণটো বহুত আছে, মই কি ক'ম, ধেমালি কৰিছিলোঁ, এনেই ধেমালি কৰিছোঁ, তুমি গম পাইছা। বেয়া গুণ কৰিলোঁ প্ৰথমে, বেয়া গুণ এইটোৱে যে মই ৰাতিপুৱা বহুত দেৰিলৈকে হওঁ, মোৰ এবেলা গুচি যায়, মই সেইকাৰণে তোমাক মাতিছোঁ টাইমটো মিলাই পেলাই। তো ৰাতিপুৱা উঠা বস্তুটো মোৰ জীৱনত মোৰ চাগে এইটো আৰু ঠিক নহ'ব, এইটোতো সাংঘাতিক একদম ট্ৰেডমাৰ্ক থকা বেয়া গুণ। মানে আনটো হৈছে খংটো অলপ বেছি, খংটো বেছি মানে বেলেগ লেভেলত বেছি আৰু সেইটো বস্তু মানে এতিয়া মাজতে মই সুধিয়ে দিলোঁ বাৰু, ভাল লগাটো পিছত শুনিম, খংটোৰ কাৰণে সুধিছোঁ। কেতিয়াবা মানে ধৰি লওক ক'ৰবাত এনেকুৱা মানে গান গাব যাওঁতে কিবা তেনেকুৱা মুহূৰ্তত খং উঠি পাইছে নে নাই, কোনোবা ষ্টেজত উঠিবা আৰু তুমি কিবা এটা চিটুৱেশ্যন হৈ গ'লে এইটো মুহূৰ্তত কেতিয়াবা হয় পৰিস্থিতি মানুহৰ? সেইটো কেতিয়াবাহে নহয়, হৈ থাকে নেকি? সেইটো কেতিয়াবাহে নহয়, মোষ্ট অফ দ্য টাইম মানে এইখিনি পৰিৱেশৰ আমি সন্মুখীন হৈ ধৰি লোৱা স্পেচিয়েলি গান গোৱা আগৰ মুহূৰ্তখিনিত, সেই সময়ত দেখিবা তুমি 5,000 জন মানুহ বহি আছে, 5,000 জন মানুহ বহি আছে আগফালে, তেখেতসকলৰ এক্সপেকটেশ্যনছ কি? যেন কোনোবাজন মানুহ বোলে দাদা আপোনাৰ গানৰ লিষ্টখন চাওঁ যে কি কি গাব, আমাৰ এইখিনি অকণমান আগত 1 কিলোমিটাৰ আগত বোলে মন্দিৰ এটা আছে, আপুনি যে ভক্তিমূলক গাই পেলাই এনেকুৱাটো কথাটো হৈ যায়, ডিষ্ট্ৰেক্ট হৈ গ'লো ন, আমাৰ এটা ছেট থাকে, এটা গানৰ এটা প্লে'লিষ্ট থাকে যে এইটো প্ৰচেজত আমি এইটো গাম, এনেকৈ উঠিম, প্ৰিপেৰেশ্যন থাকে। চ' সেইটো এটা
একৰ্ডিং টু কুৱেশ্যন যাওঁ, এই গোটেইখিনি এড কৰি পেলাই এইটো এটা, এইটো চেণ্ট্ৰেল ৰিজন নহয়, এইটো কেতিয়াবা আহে। চেণ্ট্ৰেল ৰিজনটো এনেকুৱা ধৰণৰ, সেইটো এতিয়া ক'লে আমাৰ ককাইসকলে বা ইয়াকলে মানে বহুত বেছি ভাল নাপাব পাৰে, সেইটো চেণ্ট্ৰেল ৰিজনটো মই জানো, কিন্তু এনেকুৱা কিছুমান মুহূৰ্তত এনেকুৱা এটা ৰিজনে আমাক কিন্তু বিৰাজ কৰে কেতিয়াবা, সেইটো হয়। গানৰ লিষ্টখন যেতিয়া দি দিবলৈ আহে এতিয়া ভাল লগা গান, ভাল লগা গান কৰিও ভাল লাগে, ভাল লাগে। উপকাৰ কৰি পোৱা নাই, তাতেই হ'ব, যাতে মোক কোনো এজন মানুহৰ আজিলৈকে ইণ্টেনশ্যনেলি বেয়া কৰি পোৱা নাই। দুই নম্বৰ কথা, কাৰো কথা কাৰো গচিপ নকৰো কেতিয়াও, পৰ চৰ্চাটো মোৰ জীৱন, সেইটো মানে এক নম্বৰতে ধৰা। আনটো হ'ল, মই যদি কোনোবা এজন, যিহেতু আই এম ৰিলেটেড টু মিউজিক এণ্ড ভিডিঅ'জ, যদি মোৰ ধৰি লোৱা কিবা এটা ভিডিঅ', আজিলৈকে কোনো এটা ভিডিঅ' মই ডিছলাইক কৰি পোৱা নাই, মই আজিলৈকে মোৰ লাইফটোত মানে ৰেকৰ্ড নাই, মোৰ মনত থকাকৈ নাই, মই কোনো এজন মানুহৰ ভিডিঅ' ডিছলাইক নকৰোঁ। সেইটো লাগিলে মই যদি বেয়া পাইছোঁ মই স্কিপ কৰি দিওঁ, কিন্তু মই কেতিয়াও ডিছলাইক নকৰোঁ, বিকজ সেইটো কাৰণে নকৰোঁ, ভিডিঅ'টোৰ হেৰি কোৱালিটি বহুত বেছি ভাল নহ'ব পাৰে, কিন্তু তেখেতত সেই ভিডিঅ'টিত তেখেতসকলৰ যি কষ্ট ইনভেষ্টমেণ্ট গোটেইখিনি বস্তু সোমাই থাকে, গতিকে আই নেভাৰ ডু ইট, মই কেতিয়াও কাৰণত কৰা নাই। আৰু এটা ভাল গুণ আছে, মই ক'ম, আই এম চ' ৰেছপনচিবল টু মাই পেৰেণ্টছ, মই নিজৰ পেৰেণ্টছক, আই এম চ' ৰেছপনচিবল টু মাই পেৰেণ্টছ, মই মোৰ মা দেউতাক কোনোদিন কষ্ট পাবলৈ নিদিওঁ, আজিলৈকে দিয়া নাই। আৰু মা দেউতাৰ যিখিনি ইচ্ছা আছিলে মই এটা এটা ইচ্ছা কমপ্লিট কৰিছোঁ, মোৰ যিখিনি চখ আছে মোৰ চখখিনি কৰাৰ লগতেই মা দেউতাক যিমানখিনি ইচ্ছা আছিল, মা দেউতাও যদি ভিডিঅ'টো চাই থাকে নিজে ৰিলেট কৰি ল'ব পাৰিব কথাটো, আই এম চ' ৰেছপনচিবল টু মাই পেৰেণ্টছ। আৰু এইখিনি কথাকে ক'ম, মোক যিকেইজন ব্যক্তিয়ে ভাল পায়, যে নিজৰ পেৰেণ্টছক ভাল পোৱাটো, নিজৰ ফেমিলিক ভাল পোৱাটো খুব এক নম্বৰ কথা। চ' মই যেনেকুৱা নিজৰ ভাল গুণ ক'বলৈ দিগদাৰ হয় বন্ধু, সেইকাৰণে মই কৈছোঁ টান কুৱেশ্যন বুলি, সেইকাৰণে কাৰণ নিজৰ কথা ক'বলৈ আটাইতকৈ দিগদাৰ, ভাল গুণ নহয় একচুৱেলি নিজে কৰি থকা কামখিনিহে তোমাক মই বেখা দিছোঁ। একচুৱেলি মই সেইকাৰণে সুধিলোঁ যে মানুহে নিজক নিজে কিমান চিনি পায়, মানে ফিগু কে হিচাপে নিজক চিনি পায় নে নাই, মই সেইকাৰণে একচুৱেলি এই কুৱেশ্যনটো সুধিলোঁ। বলিউডত যোৱা কিবা পৰিকল্পনা আছে নেকি? পৰিকল্পনাটো ক'বই নালাগে এইটো বাৰু, পৰিকল্পনা সপোন একচুৱেলি সকলোৰে থাকে সেইটো সপোন, কিন্তু এতিয়া যি দেখিছোঁ বয়স হৈ গ'লতো, বহুত 32 সোমালো এবাৰ, গতিকে এতিয়া আৰু সেই সপোনটো সপোন হৈ থকা নাই, এতিয়া আৰু অসমতে থাকিম। বলিউডত ইচ্ছা আছিলে, মই যেতিয়া গ্ৰেজুৱেশ্যন কৰি আছিলোঁ সেইখিনি সময়ছোৱাত খুব ইচ্ছা আছিলে বলিউডত গৈ কিবা এটা কৰোঁ, কিন্তু এতিয়া 32 ইয়াৰ্ছ হ'ল, আকৌ জিৰ' পৰা ষ্টাৰ্ট কৰিব লাগিব, তাতে গৈ পেলাই কোনো মানুহ চিনি নাপায়, তাত আকৌ মিউজিক ডিৰেক্টৰছবোৰক লগ ধৰিব লাগিব, সাধনা কৰিব লাগিব, বহুতখিনি সময় দিব লাগিব, আৰু সেইখিনি বস্তু এতিয়া ৰেছপনচিবিলিটি ইমান মোৰ ঘৰখনৰে হওক নিজৰে হওক, গতিকে এতিয়া আৰু সেই সপোনটো নাই, আৰু পৰিকল্পনাটো নহয় বাৰু, হা, কাৰণ মই পৰিকল্পনা কৰিব পৰা হোৱাগেই নাই, কিন্তু সেই সপোনটো আছিলে, সেই সপোনটো চাগে নহ'ব ভৱিষ্যতত। তথাপিও মানে যদি কওঁ মানে যে কাৰোৰ লগত কাম কৰাৰ খুব ইচ্ছা আছিল, মোৰ এটা ইচ্ছা আছিলে শ্বাহৰুখ খানৰ কাৰণে গান গোৱা, শ্বাহৰুখ খান এছআৰকে মোৰ একদম ফেভৰেট, এণ্ড ৰণবীৰ কাপুৰৰ কাৰণে গান গাবলৈ খুব ইচ্ছা আছিলে, আৰু ইমৰাণ হাশমিটো আছেই অল দ্য টাইম, মই তিনিজন ছিংগাৰৰ কাৰণে যদি, চৰি, এক্টৰৰ কাৰণে যদি গান গাব পাৰিলোঁ হয় মোৰ সপোন একদম পূৰা হ'ল। লব নে জো লব ছুলিয়া তো জন্নত সে মহকে ফিজায়, এসি আপনি মোহাবত এসি রূহ হে ইবাদত হম পে মেহরবান দো জাহান, শুকরানাল্লাহ ওয়ালা বিদুলিল্লাহ, শুকরানাল্লাহ ওয়ালা বিদুলিল্লাহ, তেরে বাহু মে জিস্ম খিল গয়া, তেরে হাথো মে চেন মিল গয়া, কেসে রহে আব হম জুদা, হো হো তেরে পাস হম ইতনে গয়ে, তেরে খাব আপনে হুয়ে, কেসে রহে আব হম জুদা,
ऐसी उसकी नायत मिट गई हर शिकायत हम पे मेहरबान दो নতুন বছৰ কিবা পৰিকল্পনা এইটো গানটো আহিব এতিয়া তাৰপিছত বা গান বুলিয়েই নহয় আৰু বেলেগ নতুন নতুন কি কি পৰিকল্পনা বেলেগলৈ গৈছে কথা নতুন বছৰৰ পৰিকল্পনা আছে আৰু লগতে বিয়াখনো আছে গম পাইছে যে অকণমান মানে লাজ লাজকৈ হাঁহিছে বেগুনে নাই বিয়া দেৰি আছে হয়তো অফিচিয়েলি কিবা এটা হ'ব পাৰে অফিচিয়েলি এংগেজমেণ্টেই হওক বা কিবা হওক আৰু নতুন বছৰৰ পৰিকল্পনা হৈছে এপাছ জিম কৰিম নিউ ইয়াৰত আচ্ছা মানে আমি 2022ত চিনেমা এখন কৰিম ৰাকেশে মই ৰাকেশ মোৰ বেষ্ট ফ্ৰেণ্ড তো ৰাকেশেও জিম কৰিব মইও জিম কৰিম মানে ৰিজলিউশ্যন আৰু সেইটো কিমান দিনলৈকে সেই ৰিজলিউশ্যনটো থাকে মই নাজানো বাট মই জইন কৰিম সেইটো ফাইনেল এণ্ড ৰাতিপুৱা উঠাৰ চেষ্টা কৰিম চেষ্টাহে কৰিম তাৰপিছত নতুন ঘৰটোলৈ শ্বিফ্ট কৰিম তাৰপিছত আৰু নাই আৰু আহিলে মই তোমাক ফোন কৰি পেলাই কৈ দিম তুমি এড কৰি দিবা বাকী তুমি দেৱলীনাৰ লগত কাম কৰিছিলা এতিয়া যিহেতু বিগ বছত আছে কেতিয়াবা বিগ বছ চোৱা হৈছে নেকি মই দেৱলীনাৰ লগত হোৱা এক্সপিৰিয়েঞ্চৰ এটাই কথা ক'ম চি চ' ছাপৰ্টিভ যেতিয়া আমি শ্বুট কৰি আছিলোঁ তাৰ পিছদিনাখনে তেখেতে বিগ বছৰ ঘৰলৈ আহিছে এণ্ড বিগ বছত চাইছোঁ ছাপৰ্টো কৰিছোঁ ভোটো কৰিছোঁ এণ্ড মই এপিলো কৰিম ডেট অসমৰ মানুহে তেখেতক ছাপৰ্ট কৰোঁ এণ্ড তেখেত খুবেই মৰম লগা আৰু আমাৰ খুব সাংঘাতিক কাজিয়া হৈছিলে এণ্ড দেৱলীয়াই যদি ভিডিঅ'টো চাই মই তাইক কৈছিলোঁ এদিন যেতিয়া ছেকেণ্ড ডে শ্বুট আছিলে আমাৰ কৈছোঁ তাইক তই বুলি মাতোঁ কৈছোঁ তই যদি এবাৰ হেৰিলে যাওঁ বিগ বছ যাওঁ বিগ বছ শেষ হ'ব বুলি কৈছোঁ মই কৈছোঁ এনেকৈ কৈছে কিয় মানে বিগ বছে যি বস্তু বিচাৰিছিলে পাই যাব এবাৰ বুলি কৈছোঁ মানে দুদিনত আমি 18 বাৰমান কাজিয়া লাগিছোঁ মানে এনেকুৱা হয়গৈ কিবা এটা শ্বটত তাই ঘূৰি আহিব লাগে টানি দিওঁ তাই শিল পিন্ধি থাকে চাপৰ শিল পিন্ধি থাকে কাৰণে ডিছপ্লেচ হৈ যায় আৰু লাডাখখন ওখন মাখন ন গোটেই ওখ চাপৰ টানি দিওঁ ঘূৰি আহে এবাৰতো খলকি পৰিলে হয় তলত মই কিবাকৈ বচালোঁ তাৰপিছত সেইখন হৈছে আপুনি ধৰিব নাজানে তুমি ঘূৰিব নাজানা তেনেকৈ মাতি শ্বুটিঙত বহুত চলিলে ধেমালি আৰু আৰু অসমৰ ছোৱালী হিচাপে সেই চেণ্টিটো আছে মানে আৰু একচুৱেলি খুব ভাল লগা কথাটো হ'ল যে মানে শনিবাৰ দেওবাৰ তাত যিহেতু চলমান খান আহে তাত দেখা পাইছিলোঁ যে প্ৰথমদিনাই মুগা গামোচাখনটো সদায় থাকে আৰু ছেকেণ্ড থিংটো হ'ল যে মুগাৰ হাজত ওলাইছিলে আৰু লাষ্ট এটা এপিচডতটো বিহু শিকাই আছে তো সেইখিনি আচলতে আমাৰ কাৰণে খুব গৌৰৱৰ কথা ভাল কথা আৰু অসমৰ চাগে প্ৰথমগৰাকী যোনে বিগ বছলৈ গৈছে গতিকে খুব ভাল কথা মোৰ প্ৰাউডৰ কথা তাতকৈ আগত ইয়াতে গতিকে আই উইছ ইউ অল দ্য বেষ্ট দেৱলীনা তোমাৰ লগত খুব ভাল অভিজ্ঞতা গ'ল আমাৰ হোল টীমটোৰে আৰু ভৱিষ্যতে যাতে আৰু একেলগে কাম কৰোঁ বিগ বছ যাতে উইনাৰ হয় আহা আই উইছ মোৰ মুখৰ কথা যাতে থাকি যায় তাকে কামনা কৰোঁ তুমি আমাক ইমানখিনি সময় দিলা আমি তোমাৰ লগত কথা পাতিলোঁ গান শুনিলোঁ খুব ধুনীয়াকৈ তোমাৰ সময়খিনি গ'ল তোমাৰ যোনটো মণি নবৌ গানটো আহি আছে সেইটো সকলোৱে আদৰি লওক সেইটোৱে বিচাৰিম মই বিচাৰিম যাতে ৰাইজে আদৰি লয় আৰু মোৰ গানৰ লগতে তোমালোকৰ ইউটিউব চেনেলটো যাতে খুব গ্ৰ' হয় তাকে কামনা কৰোঁ থেংক ইউ